সৰুৰ পৰা ধুতি পিন্ধি মই বৰ ভাল পাওঁ। মানে তলৰ পিনে এয়াৰ কণ্ডিশ্যন হৈ থাকে যে। কিন্তু ছাৰ, আমি ইয়াত আলোচনা কৰি টকা কেনেকৈ আনিম? এটাৰ পিছত এটা আহি আছে। খুৰা খুৰা বলক। নাই নাই, একো চিন্তা নাই। এই ফটোত তলফালটো নলাই নহয়, হৰ হৰ হৰকৈ নামি আহিব পালি। কেমেৰা দেখিহে গৈছিলো। আগতে দেখা নাই? দেখিছো, কিন্তু কেমেৰা দেখিলে কিবা এটা হৈ যায়।